Hello students, welcome back to the channel. মই কল্পজ্যোতি বৰা আৰু আজিৰ এই ভিডিঅ'ত আমি ক্লাছ 10 এক্সাৰচাইজ 2.2 কুৱেশ্যন নম্বৰ 12 ডিছকাছ কৰিম। ঠিক আছে, কুৱেশ্যন নম্বৰ 12টো পঢ়ি চাওঁ হা। কি কৈছে যে ইফ আলফা এণ্ড বিটা আৰ দ্য জিৰ'ছ অফ দ্য পলিনমিয়েল, এটা পলিনমিয়েলৰ জিৰ'ছ আলফা আৰু বিটা হয় বুলি কেনে কৈছে, দেন ফাইন আনাডাৰ পলিনমিয়েল হুজ জিৰ'ছ আৰ এইটো এণ্ড এইটো। ঠিক আছে, আমাক এটা পলিনমিয়েলৰ জিৰ'ছকেইটা আলফা এণ্ড বিটা হয় বুলি কেনে কৈছে, তাৰপিছত আৰু এটা নতুনকৈ পলিনমিয়েল আমাক ক্ৰিয়েট কৰিব কৈছে যাৰ জিৰ'ছকেইটা আমাক দি দিছে। ঠিক আছে, এইটো আৰু এইটো, এই দুটা জিৰ'ছ। তো আমি কৰিব কি লাগিব, আমি এই জিৰ'ছকেইটা চাম কৰিব লাগিব আৰু আমি এই জিৰ'কেইটাৰ প্ৰডাক্ট কৰিব লাগিব আৰু তাৰপিছত এটা ফৰ্মুলা থাকে, সেই ফৰ্মুলাটো আমি বহাই দিব লাগিব। ঠিক আছে, কিন্তু তাৰ আগতে আমাক এইটো কৈছে নহয় যে আলফা আৰু বিটা এই ইকুৱেশ্যনটোৰ হেৰি হয় বুলি কেনে, জিৰ'ছ হয় বুলি কেনে। তো আমি ইয়াৰ পৰা ছাম অফ জিৰ'ছ আৰু প্ৰডাক্ট অফ জিৰ'ছৰ ভেলুটো উলিয়াই ল'ম। ঠিক আছে, আলফা প্লাছ বিটা আৰু আলফা বিটাৰ ভেলুটো আমি উলিয়াই ল'ম। অ'কে, চ' আমি জানো আলফা প্লাছ বিটা ইকুৱেল টু কি হয়, মাইনাছ বি বাই এ হয় বুলি কেনে। আৰু ইয়াত মাইনাছ বি ভেলুটো কি আছে, বি ইয়াত চোৱা তুমি, এ ভেলুটো হয় তোমাৰ 2, বি ভেলুটো হয় তোমাৰ -5 আৰু চি ভেলুটো হয় তোমাৰ 7, হয়নে? চ' আমি বি জেগাত কি লিখিম, বি জেগাত আমি লিখিম -5 এণ্ড এ জেগাত লিখিম 2, চ' মাইনাছ মাইনাছ প্লাছ হৈ গ'ল 5/2। চ' আলফা প্লাছ বিটা ভেলুটো পাই গ'লোঁ আমি 5/2 বুলি কেনে। আলফা ইনটু বিটা ইকুৱেল টু কি হয়, চি বাই এ হয়। ত' চি জেগাত আমি লিখিম 7 আৰু এ জেগাত আমি লিখিম 2। ঠিক আছে, এতিয়া আমাৰ যোনকেইটা জিৰ'ছৰ পৰা পলিনমিয়েল ল'ব গৈছে, সেই জিৰ'ছকেইটা আমি ছাম কৰিম। ঠিক আছে, ছাম কৰিম। এতিয়া ছাম কি দিছে জিৰ'ছকেইটা, এটা দিছে 2 আলফা প্লাছ 3 বিটা, আৰু এটা কি দিছে, আৰু এটা দিছে আমাক 3 আলফা প্লাছ 2 বিটা বুলি কেনে। তো সিহঁতক আমি প্লাছ কৰোঁ। চ' মই শ্লাইডখন এইফালে আনি লওঁ অলপ। ঠিক আছে, ছাম আৰু প্ৰডাক্ট কৰিম। চ' এইটো তোমাৰ 2 আলফা প্লাছ 3 আলফা কৰিলে তোমাৰ 5 আলফা হৈ যায়, আৰু তোমাৰ 3 বিটা প্লাছ 2 বিটা কৰিলেও 5 বিটা হৈ যাব, হয়নে? তো 5 মই কমন লৈ লৈছোঁ, আলফা প্লাছ বিটা। অ'কে, ইয়াৰ পাছত আলফা প্লাছ বিটাৰ ভেলুটো আমি উলিয়াই থৈছিলোঁ নহয়, কিমান আছিলে এইটো চোৱা, আলফা প্লাছ বিটাৰ ভেলুটো কিমান আছিলে, 5/2 আছিলে, হয়নে? চ' মই আলফা প্লাছ বিটাৰ জেগাত কি লিখিম, 5/2 বুলি কেনে লিখি দিম। আৰু এইটো যদি মই ছল্ভ কৰোঁ, অকণমান চিম্প্লিফাই কৰোঁ, কিমান হ'ব, 5 × 25/2 হ'ব। ঠিক আছে, এতিয়া আমি ছামটো পাই গ'লোঁ। এতিয়া প্ৰডাক্টটো উলিয়াই লওঁ, জিৰ'ছকেইটাৰ প্ৰডাক্ট। ঠিক আছে, কি আছে, এটা আছিলে 2 আলফা প্লাছ 3 বিটা এণ্ড আৰু এটা জিৰ'ছ তোমাক দিছিলে 3 আলফা প্লাছ 2 বিটা বুলি কেনে। ঠিক আছে, চ' মই কি কৰিম, মই 2 আলফা দি কেনে ছেকেণ্ড ব্ৰেকেটটো মাল্টিপ্লাই কৰিম, 3 আলফা প্লাছ 2 বিটা। তাৰপাছত আকৌ 3 বিটা দি কিনেও কি কৰিম, ছেকেণ্ড ব্ৰেকেটটো মাল্টিপ্লাই কৰিম। এইবিলাক জানা, এইবিলাক মই বেছি ডিটেইলত কৈ থকা নাই, তোমালোকে আগতো কৰি আহিছা। চ' তোমাৰ 3 2 কি হৈ যাব, 3 2 6 হ'ব, আলফা ইনটু আলফা স্কুৱেৰ, 2 2 4 আলফা বিটা পাই যাব ইয়াত। তাৰপিছত এইটো 3 2 9 আলফা বিটা প্লাছ 3 2 6 বিটা ইনটু বিটা স্কুৱেৰ। ঠিক আছে, অ'কে, এতিয়া ইয়াত চোৱা, ইয়াত তুমি 6 আলফা স্কুৱেৰ আৰু শেষত আমাৰ 6 বিটা স্কুৱেৰ। তো 6টো মই কমন লৈ লৈছোঁ দুটাৰ পৰা, 6টো মই কমন লৈ লৈছোঁ, কি পাম, আলফা স্কুৱেৰ প্লাছ বিটা স্কুৱেৰ। ঠিক আছে, আৰু হোৱাট এবাউট দিছ 4 আলফা বিটা 9 আলফা বিটা কমন আহি গৈছে ন। তো তোমাৰ 9 10 11 12 13, ইয়াত তোমাৰ হ'ব 13 আলফা বিটা ভেলু। ঠিক আছে, অ'কে, এতিয়া তোমালোকে মেথছৰ ষ্টুডেণ্ট হয় কাৰণে এটা নতুনকৈ এটা ফৰ্মুলা হ'ব লাগিব, কিন্তু এডভান্সৰ ষ্টুডেণ্ট এটা পাই আহিছে, এইটো ফৰ্মুলা মই লিখি দিছোঁ। চোৱা, যদি আমাৰ এনেকৈ থাকে ন, এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ, তোমালোকে এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ পাইছা, কিন্তু প্লাছৰ পোৱা নাই। তো আমি কি লিখোঁ, এ প্লাছ বি হোল স্কুৱেৰ মাইনাছ 2ab, এইটো কপিত নোট ডাউন কৰি থ'বা। ঠিক আছে, এইটো ফৰ্মুলা আমি ক'ত লগাম, ইয়াত লগাম, আলফা স্কুৱেৰ আৰু বিটা স্কুৱেৰ তাত লগাম। আমি ইয়াত লিখিম আলফা প্লাছ বিটা হোল স্কুৱেৰ মাইনাছ 2 আলফা বিটা বুলি কেনে লিখিম। ঠিক আছে, প্লাছ 13 আলফা বিটা। দেন এতিয়া আলফা প্লাছ বিটা ভেলুটো আৰু আলফা বিটা ভেলুটো আমি বহাই দিম। ঠিক আছে, এই ফৰ্মুলাটোৱে অকণমান মনত থ'বলৈ তোমালোকৰ হেৰি লাগিব, ফৰ্মুলাটো যদি তোমালোকে মনত থ'ব পাৰা, দেন ইটছ ভেৰি ইজি। চ' আলফা প্লাছ বিটা ভেলুটো আছিলে কিমান, 5/2, আৰু আলফা বিটাৰ ভেলুটো কিমান আছিলে, এইটো আলফা ইনটু বিটাৰ ভেলুটো কিমান আছিলে, 7/2 আছিলে। ঠিক আছে, চ' ইয়াত মই আলফা বিটাৰ জেগাত কি লিখিম, 7/2 বুলি কেনে লিখিম, দেন প্লাছ 13 আলফা বিটাৰ ভেলুটো আলফা ইনটু বিটা 7/2।
Okay, let's solve this. 6, then 5 square you will get 25, 2 square will be 4 paba, minus 2 cancel, 2 cancel, so you are left with 7 only. Then if you tomar 13 into 7 kiman 7 is a 21, 2 carry আৰু 7 7 2 carry asile, so 9/2 into tomar LCM লৈ লৈছো 4 25 আৰু 7 to 4 লগত into হলে 7 4 28, ঠিক আছে, প্লাছ 91/2. দেন এতিয়া মই এইটো কাটিব পাৰোঁ, এইটো মই এনেকৈ কাটিম 2 2 যা 4 আৰু 2 3 যা 6 বুলি কাটিম. চ' ইয়াত মই লিখিম 3 ইনটু আৰু 25 মাইনাছ 28 কৰিলে কিমান পাবা, মাইনাছ 25 26 28 3 পাবা হয়নে, 3/2. দেন প্লাছ 91/2, 3 3 যা 9/2 প্লাছ 91/2. Okay, now we have to take the LCM. 2 আৰু 2 LCM কিমান হ'ব, 2 হ'ব minus 9 plus 91. 91 minus 9 কিমান হ'ব, 11 minus 9 10 11 82, 82/2. Again let's cut this by 2, 2 1 যা 2, 2 4 যা 8, 2 2 যা 4, 42 পালোঁ মই, ঠিক আছে, অলমষ্ট জান আৰু বহুত বেছি হেৰি নাই আৰু দীঘল নহয় এনচাৰটো. অ'কে, ইমানখিনি কৰিলোঁ. এতিয়া চোৱা আমাৰ ফৰ্মুলাটো কি হয়, quadratic লাষ্টত লিখিবা therefore required quadratic polynomial ইয়াত ইকুৱেশ্যন বুলি লিখা, পলিনমিয়েল বুলি পাছত লিখিবা, required quadratic equation বুলি লিখিবা. required quadratic equation equals to ফৰ্মুলাটো কি আছিলে, আগৰ ভিডিঅ'কেইটা চাইছে যদি তোমালোকে ফৰ্মুলাটো জানিবা, x square minus sum multiplied by x plus product, ঠিক আছিলে, সেইটো আছিলে ন. যোনবিলাক ষ্টুডেণ্টে আগৰ ভিডিঅ'বিলাক চাইছা তেন্তে ফৰ্মুলাটো ফেমিলিয়াৰ হয় তোমালোকৰ কাৰণে. কুৱেশ্যন নম্বৰ আমি 2ত ইউজ কৰিছোঁ, কুৱেশ্যন নম্বৰ 3ত ইউজ কৰিছোঁ এই ফৰ্মুলাটো, ঠিক আছে. চ' চামটো আমি কিমান পাইছিলোঁ, ঠিক আছে, চামটো আমি কিমান পাইছোঁ 25/2 বুলি পাইছিলোঁ হয়নে. চ' চাম জেগাত মই কি লিখিম 25/2 বুলি লিখিম, এক্স প্লাছ প্ৰডাক্টটো কিমান পাইছিলোঁ, প্ৰডাক্টটো তোমাৰ এইটো চোৱা, এইটো প্ৰডাক্টটো আমি ইয়াত কৰিছিলোঁ নহয়, প্ৰডাক্টটো আমি কৰি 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 অলপ দীঘল আছিলে, লাষ্টত পাইছিলোঁ কিমান 42, ঠিক আছে. চ' প্ৰডাক্ট জেগাত আমি কি লিখিম, প্ৰডাক্ট জেগাত লিখিম আমি 42 বুলি কেনে ইকুৱেল টু 0, ঠিক আছে. তাৰপাছত আমি কি কৰিম, ইয়াতে LCM লোৱা, LCM ল'লে 2 হ'ব, আৰু নহ'লে ডিনমিনেটৰত যোনটো নাম্বাৰ থাকে নহয় সেই নাম্বাৰটো দি কেনে মাল্টিপ্লাই কৰি দিব লাগে. এই কনচেপ্টৰ কথা মই কুৱেশ্যন নম্বৰ 2তে ভালকৈ শিকাইছিলোঁ, ঠিক আছে, তোমালোকে চাই ল'বা এবাৰ. মই কি কৰিম চবকে 2 দি ইনটু কৰি দিম. অ'কে, চ' 2 লগত x স্কুৱেৰ ইনটু কৰিলে 2x স্কুৱেৰ হৈ যাব, আৰু 25/2 লগত যদি 2 ইনটু কৰোঁ কিমান হ'ব 25x হ'ব, এনেকৈ চোৱা 25/2 লগত যদি মই আকৌ 2 ইনটু কৰোঁ 2টো কেঞ্চেল হৈ যাব ন, অকল 25 থাকি যাব, চ' মই 25 লিখি ল'লোঁ. 42 লগত যদি 2 ইনটু কৰোঁ কিমান হ'ব, 2 2 যা 4 and 4 2 যা 84 ইকুৱেল টু, আৰু 2 0 যা 0, তো আমাৰ আনচাৰ এইটো, ঠিক আছে. আমি লিখিম therefore required quadratic polynomial is কি হয় 2x square minus 25x plus 84, that's it, simple. okay, ভিডিঅ'টো আকৌ এবাৰ ৰিপিট কৰি চাই ল'বা আৰু ভালকৈ কৰি ল'বা কুৱেশ্যনটো, ঠিক আছে, এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হয় তোমালোকৰ এই কুৱেশ্যনটো. থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'. যদি ভিডিঅ'টো চাই কেনে ভাল লাগিলে, কেনেকৈ কৰিব লাগিব কুৱেশ্যনটো বুজি পালা, তেন্তে এটা লাইক কৰি দিবা, কমেণ্ট কৰি দিবা, ঠিক আছে. এণ্ড ইফ ইউ আৰ নিউ টু চেনেল দেন do subscribe the channel. See you in the next video.